হিসাবে দায়িত্বভাৰ লোৱাৰ পাছত প্ৰথমখন কেবিনেটতে তেখেতে ঘোষণা কৰিছিল এইখন চৰকাৰে এক লাখ নিযুক্তি সম্পূৰ্ণ কৰিব, এক লাখ নিযুক্তি প্ৰদান কৰিব। আৰু সেই এক লাখ নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ল আৰু সি অবিৰতভাৱে আছে। আৰু তাৰে অংশ হিচাপে আজি আমি 280গৰাকী প্ৰাথমিক শিক্ষক শিক্ষয়িত্ৰীক আজি আমি নিযুক্তি পত্ৰ প্ৰদান কৰিলোঁ। আগষ্ট মাহতো হয়তো ভাল নকৰাই শিক্ষা বিভাগতে আগষ্ট মাহত পুনৰ আগষ্টৰ আশে পাশে আৰু ভাল খবৰ আহিব, আৰু নিযুক্তি আহিব, হয়তো ছেপ্টেম্বৰতো ভাল খবৰ আহিব। তো এনেকৈ অবিৰতভাৱে আমি এক লাখ নিযুক্তি সম্পূৰ্ণ কৰিম আৰু এই মিছনত সফলতাৰে আগবঢ়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই পুনৰবাৰ আজি এইখন মঞ্চৰ পৰা তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে অভিনন্দনো মই জ্ঞাপন কৰিছোঁ। আগষ্ট মাহতো হয়তো ভাল খবৰ আহিব শিক্ষা বিভাগতে আগষ্ট মাহত পুনৰ আগষ্টৰ আশে পাশে আৰু ভাল খবৰ আহিব, আৰু নিযুক্তি আহিব, হয়তো ছেপ্টেম্বৰতো ভাল খবৰ আহিব। তো এনেকৈ অবিৰতভাৱে আমি এক লাখ নিযুক্তি সম্পূৰ্ণ কৰিম আৰু এই মিছনত সফলতাৰে আগবঢ়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই পুনৰবাৰ আজি এইখন মঞ্চৰ পৰা তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে অভিনন্দনো মই জ্ঞাপন কৰিছোঁ।